आदि बीजेपी जोगदान सुशांत बरगोहाँ हेंगेराबड़ी मुख्य कार्यालय जोगदान कार्यसूची मुख्यमंत्री डॉ हिमंत विश्व शर्मा राज्य बीजेपी सभापति भवेश कलितार उपस्थित जोगदान कार्यसूची अंशग्रहण थाउरार प्राक्तन विधायक सुशांत बरगोहाँ इतिम्य जीतु विधायक पद त्याग विधानसभा अध्यक्ष इतिम्य पत्र प्रेरण कर विधायक पद त्याग कर कथा उल्लेख कर थाउरार प्राक्तन विधायकगढ़ ठीक বিয়লি তিনি বজাত হেঙ্গেৰাবাৰীৰ বিজেপিৰ মুখ্য কাৰ্যালয়ত আনুষ্ঠানিকভাৱে গেৰুৱা বখন পিন্ধিব থাউৰাৰ প্ৰাক্তন বিধায়কগৰাকীয়ে য'ত উপস্থিত থাকিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা উপস্থিত থাকিব আৰু কিছু সময়ৰ পাছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰী বাসভৱনত উপস্থিত হ'ব थाउरार प्राक्तन विधायकगढ़ी और किसु समय पाशते उपस्थित हर कथा आए आम जो सम्भव है अपना तक पुनपटिया सम्प्रचार लार चेस्ा करलि ठीक तीन बजार लगे लगे गेरवा बसन पिंध थाउरार प्रातन विधायकगढ़ दीर्घ दिन चर्चा चिंता चर्चा और तार पाशते आनुष्ठानिक बीजेपी जोगदान थाउरार प्रातन विधायक सुशांत बरगोहाँ इफाले बीजेपी जोगदान प्राक्षण एन डी 24 थाउरार प्राक्तन विधायक सुशांत बरगोहाँ काम कर सूज ना इतना कॉग्रेस मैं जो 30 बसरे कॉग्रेस आसो कॉग्रेस मोक परिचय दी कि ना पूर्वर परवेश ना केन्द्र नेतृत्व शक्तिशाली नहले काम कर असुविधा है कॉग्रेस थकार फल व्यक्तिगत भावे मोर क्षति एने विभिन्न मंत्य कर एन डी 24 सम्मुख थाउरार प्राक्तन विधायकगढ़ বিজেপিত জয়নিংৰ বা যুক্তানৰ পূৰ্বে আৰু কি কি কথা উল্লেখ কৰিলে থাউৰাৰ প্ৰাক্তন বিধায়কগৰাকী আমি হেয়া এই মুহূৰ্তত আগবঢ়াইছোঁ প্ৰতিক্ৰিয়া বুলি ক'লে মানে বহু কথা থাকে এটো কংগ্ৰেছ দলৰ বহুত আভ্যন্তৰীণ বিষয়বস্তু আৰু দলীয়ভাৱে তেখেতসকলে এই কথাবিলাক যদি আলোচনা কৰে ভৱিষ্যতে নিশ্চয় কংগ্ৰেছ দলটো উপকাৰ হ'ব আজি কংগ্ৰেছ দলটোত বৰ্তমান পৰিৱেশত সিদ্ধান্ত নথকাৰ বাবে কাম কৰাৰ সুবিধাটো নাই আৰু কাম কৰা সুবিধা নথকাৰ বাবে যেহেতু মই ৰাইজৰ নিৰ্বাচিত প্ৰতিনিধি নিৰ্বাচিত প্ৰতিনিধিৰ কাৰণে বহু অসুবিধাৰ সন্মুখীন হোৱাৰ বাবে আজি কংগ্ৰেছৰ দলৰ পৰা পদত্যাগ কৰিবলৈ আজি বাধ্য হৈছো বৰ দুখ মনে হাইকমান বোলা শব্দটো আসলতে তেতিয়াহে প্ৰযোজ্য হয় যত সিদ্ধান্ত থাকে সিদ্ধান্ত নথকা বস্তুত হাইকমান বোলা শব্দটো নাথাকে এতিয়া বিজেপির হাইকমান্ডর সিদ্ধান্ত তো আমার চকুর আগত দেখা পাইছিল দুজনক মুখ্যমন্ত্রী কেন্দ্রিক প্রার্থী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া সর্বানন্দ সোনোয়াল ডাঙরিয়া দুইজনের মাজত এজনক মুখ্যমন্ত্রী পদত তেওঁলোকে অধিষ্ঠিত করলে কিমান সময় লাগিলে এটা দিন তাকো সিদ্ধান্ত লোতে হয়তো চারি ঘন্টা পাঁচ ঘন্টা বা সিমান সময় লাগিল কিন্তু আমার যে হাইকমান্ড সেই হাইকমান্ড তো দেখা নোপা সেই হাইকমাণ্ডত ক'ত সিদ্ধান্ত হয় আমি নিজেও আগতে গম পাইছিলোঁ যে ইয়াত সিদ্ধান্ত হয় এনেকৈ হয় কিন্তু এতিয়া আমি দেখা নোপোৱা হ'লোঁগৈ যেতিয়ালৈকে এই ব্যৱস্থাটো শক্তিশালী নহ'ব যেতিয়ালৈকে যি ৰাষ্ট্ৰীয় ৰাজনৈতিক দল তাত যেতিয়ালৈকে দিল্লী শক্তিশালী নহ'ব তেতিয়ালৈকে আঞ্চলিক নেতৃত্ব বা ৰাজ্যিক নেতৃত্ববিলাক শক্তিশালী হৈ নুঠে আৰু তেতিয়া দলৰ কাম কাজ কৰোঁতে যিসকল তৃণমূল পৰ্যায়ৰ যিসকল কৰ্মী এতিয়াও বহুত কৰ্মী আছে কংগ্ৰেছ দলৰ তৃণমূল পৰ্যায়ত নিষ্ঠা সহকাৰে কাম কৰিছে কৰিও গৈ থাকিব হয়তো সেইসকলৰ কাম কৰাত যথেষ্টখিনি অসুবিধা হ'ব আৰু পৰিৱেশ তেনেধৰণে নেপাব যেনেধৰণে তেওঁলোকে ইচ্ছা কৰিছে আজি কংগ্ৰেছ দলৰ ক্ষতিটো হৈছে নহৈছে সেইটো কংগ্ৰেছ দলে অনুভৱ কৰিব বা সময়ে ক'ব কিন্তু ব্যক্তিগতভাৱে মোৰ ক্ষতি হৈছে সেইটো মই অনুভৱ কৰিছোঁ সেইকাৰণে মই কংগ্ৰেছ দলৰ পৰা ওলাই আহিছোঁ কাৰণ যি বিজেপি দলত বৰ্তমানৰ যিজন মুখ্যমন্ত্ৰী আছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেখেতৰ কাম কৰাৰ পৰিচয় মই আগতেও কংগ্ৰেছ দলৰ সদস্য হিচাপে থাকোঁতে পাইছিলোঁ আৰু যোৱা পাঁচটা বছৰ দেখিছোঁ সমষ্টি উন্নয়ন বা জাতি উন্নয়ন বা আমাৰ নতুন প্ৰজন্মৰ যিটো সপোন সেই সপোন বাস্তৱায়িত কৰিব পাৰিব দিশত দিঠকত পৰিণত হ'ব বুলি মই আশাবাদী আৰু সেইবাবে মই তেখেতৰ নেতৃত্বত বিজেপি দল আৰু ইফালে যোগদান কৰাৰ পূৰ্বে এতিয়া প্ৰতিক্ৰিয়া আহিবলৈ আৰম্ভ কৰিছে বিভিন্নজনৰ
বৰগোহাঁৰ বিজেপি গমনক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে প্ৰদেশ কংগ্ৰেছৰ সাধাৰণ সম্পাদক অপূৰ্ব ভট্টাচাৰ্যই আৰু প্ৰতিক্ৰিয়া ব্যক্ত কৰি কি কথা উল্লেখ কৰিছে এই মুহূৰ্তত সেই প্ৰতিক্ৰিয়াটো শুনাই ল'ব বিচাৰিছোঁ। ছোৱালী এজনী বিয়া হৈ যেতিয়া নতুন ঘৰখনলৈ যায় গৈ পেলাই নিজৰ জন্ম দিয়া মা দেউতাকতকৈ শহুৰ দেউতা আৰু শাহু আইকে এনেকৈ নকয় জানো, এওঁ ইমান ভাল লাগিছে ইয়াত মৰম কৰিছে, দহ মাহ দিন গৰ্ভত ৰাখি জন্ম দিয়া মাকতকৈ শাহু আইক বেছি আদৰি লয়, কাৰণ এখন নতুন সংসাৰ প্ৰতিষ্ঠা কৰাৰ লক্ষ্য। ঠিক একেটাই কথা সুশান্ত বৰগোহাঁই, বেয়াই লাগে সুশান্ত বৰগোহাঁই যদি দায়িত্ব পোৱা নাছিল বুলি কয়, সৰ্বভাৰতীয় যুৱ কংগ্ৰেছৰ সাধাৰণ সম্পাদক কোন আছিলে, এই যোৱাটো লোকসভা নিৰ্বাচনত প্ৰাৰ্থী কোন আছিলে, বিধায়ক কোন দলৰ পৰা হৈছিল, সংসদীয় সচিব কোন দলৰ পৰা হৈছিল, এই ইমান বেয়া বতৰতো কংগ্ৰেছী মানুহবোৰে তেওঁক জিকাই পঠোৱা নাই জানো। অৱশ্যে এতিয়া মন্ত্ৰী হ'ব নোৱাৰিব যে সেইকাৰণেই কথা বতৰাবিলাকতো সলাবই লাগিব, চোলা সলালেই নহ'ব নহয়, বচনো সলাব লাগিব।